প্ৰবাসীৰ বুকুৰ বিষ অসমৰ গাঁওখন এৰি আহিলো সপোন এটা বুকুত লৈ উৰিষ্যাৰ লোহাৰ কোম্পানীত দিন ৰাতি কাম কৰো নীৰৱে ৰৈ 2 বছৰ পাৰ হৈ গল আজি ঘৰখনো বনাই শেষ হল তথাপিও ভাগ্যই এনেকুৱা কৰিলে আজিলৈ ঘৰ মুখো হ'ব নোৱাৰিলো হায়ৰে জীৱন কিমান দুখ লুকাই হাঁহিৰ আঁৰত বুকুখন কান্দে মাৰ মাত শুনিলে চকু ভিজে ঘৰলৈ যাব মনটো সদায় টানে লোহাৰ অংকুঠা দেহ জ্বলে মনত জ্বলে আপোনাৰ অভাৱ টকা উপাৰ্জনৰ যুঁজত আজি নিজৰ সুখবোৰ হলো নিজৰ সুখবোৰ ৰাতি ডিউটি শেষ কৰি অকলে বহু ফোনত গাঁওখনৰ ফটো চাই নতুন ঘৰখন চাবলৈ মন যায় কিন্তু ছুটিও যেন ভাগ্যত নাই ভণ্টিহঁতে কয় কেতিয়া আহিবা মা কয় গৌতম এবাৰ ঘৰা মই নীৰৱে চকু পানী মচো কাৰণ বুকুত বহুত বেদনা থাকে প্ৰবাসী জীৱন বৰ কঠিন বাহিৰত হাঁহি ভিতৰত কান্দো সপোন পূৰণৰ পথত আজি নিজকে হেৰুৱাই পেলালো এদিন নিশ্চয় ঘৰলৈ যাম মাৰ কোলাত মোৰ থুৱাৰাম এই দুখৰ দিনবোৰ এৰি আকৌ সুখৰ গান গাম অসমৰ মাটিৰ সুবাস লৈ আকৌ এবাৰ ঘৰমুখী হম প্ৰবাসীৰ বুকুৰ এই বেদনা